এডুকেয়াৰ চেনেললৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। এই এডুকেয়াৰ চেনেলৰ জৰিয়তে আপোনালোকে জানিবলৈ পাব অসমীয়া ভাষাত কম্পিউটাৰৰ এম এছ ৱৰ্ড, পাৱাৰ পইণ্ট, ফটোশ্বপ, টেলি জি এছ টি আৰু অন্যান্য বহুতো। সেয়ে বন্ধুসকল, পলম নকৰি মোৰ এই চেনেলটো লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। হোৱাট ইজ কম্পিউটাৰ অপাৰেটিং চিষ্টেম? বন্ধুসকল, প্ৰথমতে আমি আৰম্ভ কৰিম কম্পিউটাৰৰ অপাৰেটিং চিষ্টেম কাক কোৱা হয় আৰু ইয়াৰ ব্যৱহাৰ তথা সুবিধা অসুবিধাসমূহ। অপাৰেটিং চিষ্টেম হ'ল বহুতো প্ৰগ্ৰেমৰ সমষ্টি, অৰ্থাৎ ছেট অফ প্ৰগ্ৰেমছ বা ছফ্টৱেৰ সমষ্টি বুলিও ক'ব পাৰি, যি আমাৰ কম্পিউটাৰৰ সকলোবিলাক কাম আমাৰ সুবিধা অসুবিধা অনুসৰি সুচাৰুৰূপে আগবঢ়াই নিয়াত সহায় কৰে কম্পিউটাৰৰ অপাৰেটিং চিষ্টেমটোৱে। এই অপাৰেটিং চিষ্টেমে হাৰ্ডৱেৰ আৰু ইউজাৰৰ মাজত ইণ্টাৰমিডিয়েটৰ হিচাপে কাম কৰে, অৰ্থাৎ কম্পিউটাৰ আৰু উপভোক্তাৰ মাজত যোগাযোগৰ ব্যৱস্থাপনা কৰে। উদাহৰণস্বৰূপে, এজন ইউজাৰে কম্পিউটাৰ চিষ্টেমত কাম কৰিব বহিল। আমি জানো যে কম্পিউটাৰে মেচিন লেভেল লেংগুৱেজহে বুজি পায়। অপাৰেটিং চিষ্টেম নথকা হ'লে আমি কম্পিউটাৰত আন লেংগুৱেজ ইউজ কৰিব নোৱাৰিলোহেঁতেন। আমি মেচিন লেভেল লেংগুৱেজৰ ব্যৱহাৰ, অৰ্থাৎ বিভিন্ন কোডিং হিচাপ মনত ৰাখিবলগীয়া হ'ল হয়, যিটো সামান্য অধ্যয়ন কৰি মনত ৰখা সম্ভৱ নহয়। ক'বলৈ গ'লে অপাৰেটিং চিষ্টেমে ট্ৰান্সলেটৰ কাম কৰে। ইউজাৰে ইংলিছত কম্পিউটাৰক কামাণ্ড দিয়ে, অপাৰেটিং চিষ্টেমে ট্ৰান্সলেট কৰি মেচিন লেংগুৱেজ লেভেলত কম্পিউটাৰক দিয়ে আৰু কম্পিউটাৰে ইউজাৰে যি বিচাৰিছিল তাৰ ব্যৱস্থা কৰি দিয়ে। অপাৰেটিং চিষ্টেমে ইমানেই সহজ কৰি দিয়ে যে জি ৱাই চিষ্টেমৰ সহায়ত আমি এটা ক্লিকতে ফাইল, ফল্ডাৰ ইত্যাদি বনাব পাৰোঁ। ইয়াৰ কাম হ'ল ইউজাৰক সহায় কৰা কম্পিউটাৰটো সহজভাৱে চলাবৰ বাবে। এতিয়া আমি জানো আহক অপাৰেটিং চিষ্টেমৰ সুবিধা আৰু অসুবিধাসমূহ। অপাৰেটিং চিষ্টেমৰ প্ৰথম সুবিধাটো হৈছে, অপাৰেটিং চিষ্টেম থকাৰ বাবে জি ইউ আই ইণ্টাৰফেচ, অৰ্থাৎ গ্ৰাফিকেল ইউজাৰ ইণ্টাৰফেচৰ সহায়ত কাম কৰিব পাৰোঁ। বিভিন্ন ধৰণৰ মেনু আৰু আইকন থকাৰ বাবে আমাৰ বুজিবলৈ সহজ হৈ পৰে, যেনে মাই কম্পিউটাৰ আইকন অ'পেন কৰিলে ফাইল ফল্ডাৰবোৰ পাবলৈ সহজ হৈ পৰে, ষ্টাৰ্ট বটনৰ কামাণ্ড ইউজ কৰিলে কম্পিউটাৰৰ ছফ্টৱেৰ অ'পেন কৰিব বিচাৰিছোঁ সহজে কৰিব পাৰোঁ। অপাৰেটিং চিষ্টেম নথকা হ'লে আমি কম্পিউটাৰটো অ'পেন কৰি আইকন দেখা নাপালোহেঁতেন, তাৰ ঠাইত বিভিন্ন কোডিং লেংগুৱেজ থাকিলে হয়। অপাৰেটিং চিষ্টেমৰ 2 নম্বৰ এডভান্টেজটো হৈছে, অপাৰেটিং চিষ্টেম থকাৰ কাৰণে আমি বিভিন্ন ফাইল, ফল্ডাৰ, ছফ্টৱেৰ বেলেগ বেলেগ ইউজাৰলৈ শ্বেয়াৰ কৰিব পাৰোঁ, যেনে ফাইল এটা কম্পিউটাৰৰ পৰা মোবাইল, পেন ড্ৰাইভ, হাৰ্ড ড্ৰাইভ ইত্যাদিলৈ শ্বেয়াৰ কৰিব লাগে ইত্যাদিবিলাক। অপাৰেটিং চিষ্টেমৰ 3 নম্বৰ এডভান্টেজটো হৈছে, অপাৰেটিং চিষ্টেম থকাৰ বাবে কম্পিউটাৰটো বুজিবলৈ সহজ হৈ পৰে। আৰু অপাৰেটিং চিষ্টেমৰ 4 নম্বৰ এডভান্টেজটো হৈছে, ইট ইজ ভেৰি ইজি টু ইউজ। আৰু 5 নম্বৰ এডভান্টেজটো হৈছে, ইট কেন বি ইজিলি আপডেটেড। আমি জানো আহক এতিয়া অপাৰেটিং চিষ্টেমৰ ডিছএডভান্টেজসমূহ। অপাৰেটিং চিষ্টেমৰ ফাৰ্ষ্ট ডিছএডভান্টেজটো হৈছে, যদি অপাৰেটিং চিষ্টেমটো কাৰাপ্টেড হৈ যায়, অৰ্থাৎ অপাৰেটিং চিষ্টেমটো বন্ধ হৈ গ'লে আমি কম্পিউটাৰৰ অন্য কাম কৰিব নোৱাৰোঁ, অন্য চিষ্টেম ছফ্টৱেৰবিলাকে কাম নকৰে। সেইকাৰণে কেতিয়াবা ইনষ্টল বা আপডেটেড দেখুৱাই কম্পিউটাৰ চিষ্টেমটো অফ হৈ যোৱা পৰিলক্ষিত হৈছে। আৰু অপাৰেটিং চিষ্টেমৰ 2 নম্বৰ ডিছএডভান্টেজটো হৈছে, ই একে সময়তে যিকোনো কেইটামানহে কাম আমি অন কৰি ৰাখিব পাৰোঁ। বেছি অ'পেন কৰি ৰাখিলে কম্পিউটাৰ চিষ্টেমটো ৱৰ্ক নকৰে বা শ্ল' হৈ যোৱা দেখা যায়। এয়াই আছিল অপাৰেটিং চিষ্টেমৰ বিষয়ে। কম্পিউটাৰ ৰিলেটেড অন্যান্য ভিডিঅ'বিলাক পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।